स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। भारत सरकार का हर प्रयास किसानों की प्रगति को दे रहा एक नया विश्वास। देश के किसानों के प्रति समर्पित भारत सरकार विशेषकर पूर्वोत्तर राज्यों और अंडमान निकोबार के कृषि क्षेत्र के विकास के लिए नए प्रगतिशील कदम उठा रही है, जिससे वहां के किसान तेजी से तरक्की कर रहे हैं। कृषि क्षेत्र के विकास को अनवरत जारी रखते हुए माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के नेतृत्व में भारत सरकार ने एक दूरदर्शी निर्णय लेते हुए देश में राष्ट्रीय खाद्य तेल मिशन ऑयल पाम की शुरुआत की है, जिससे पूर्वोत्तर राज्यों और अंडमान निकोबार के किसानों को विशेष लाभ मिलेगा। पूंजी निवेश में वृद्धि होगी, खाद्य तेल आयात पर निर्भरता कम होगी और रोजगार के अवसरों का सृजन होगा। खाने के तेल में आत्मनिर्भरता के लिए अब राष्ट्रीय खाद्य तेल मिशन ऑयल पाम का संकल्प लिया गया है। नॉर्थ ईस्ट और अंडमान निकोबार द्वीप समूह, ये वो क्षेत्र हैं जहां आसानी से पाम की खेती हो सकती है, पाम ऑयल का उत्पादन हो सकता है। इस मिशन के अंतर्गत ऑयल पाम का रकबा और पैदावार बढ़ाने पर जोर देने के लिए सरकार ने 11,000 करोड़ रुपए से अधिक की सहायता राशि निर्धारित की है। मिशन के तहत सरकार ने ऑयल पाम की खेती के लिए रोपण आदि की सहायता में बढ़ोतरी करते हुए पहले मिलने वाले 12,000 रुपए प्रति हेक्टेयर को बढ़ाकर 29,000 रुपए प्रति हेक्टेयर तक कर दिया है। पौधारोपण सामग्री की कमी दूर करने के लिए बीजों की पैदावार करने वाले बागों को भी सहायता दी जाएगी, जिसके तहत प्रति 15 हेक्टेयर क्षेत्रफल के ऑयल पाम उद्यान के लिए 1 करोड़ और नर्सरी विकास के लिए 50 लाख रुपए का प्रावधान है। 30 वर्ष की आयु के पुराने बगीचों के पुनरुद्धार के लिए 250 रुपए प्रति पौधा का एक मुश्त अनुदान दिया जाएगा। पूर्वोत्तर और अंडमान को विशेष सहायता के तहत उनकी क्षेत्र संरचना, जलवायु एवं अन्य परिस्थितियों के अनुसार विभिन्न मदों में, जैसे हाफ मून टेरेस में 4,000 रुपए प्रति हेक्टेयर, बाढ़ या बायोफेंसिंग तथा लैंड क्लियरेंस के लिए 7,000 रुपए प्रति हेक्टेयर और एकीकृत खेती के लिए 10,000 रुपए प्रति हेक्टेयर का प्रावधान है। प्रारंभिक 4 वर्षों की अवधि में रखरखाव और अंतर फसल के लिए 50,000 रुपए प्रति हेक्टेयर का प्रावधान है। किसानों के लिए रोजगार के अवसर पैदा करने और उद्योगों को बढ़ावा देने के लिए 5 मीट्रिक टन प्रति घंटा क्षमता वाली नई पाम ऑयल मिल की हर इकाई के लिए 5 करोड़ रुपए तक के अनुदान की व्यवस्था है और क्षमता में वृद्धि होने पर अतिरिक्त धनराशि का भी विकल्प उपलब्ध है। सेंट्रल सरकार ऑयल पाम स्कीम ऑयल पाम के किसान ताजे फलों के गुच्छे यानी FFB का उत्पादन करते हैं, जिनकी वर्तमान में कीमतें अंतर्राष्ट्रीय मूल्यों में उतार चढ़ाव के आधार पर तय होती हैं। पहली बार केंद्र सरकार ताजे फलों के गुच्छे की कीमत के लिए किसानों को आश्वासन दे रही है। ये व्यवहार्यता मूल्य यानी VP कहलाएगा, यानी किसानों को कोई घाटा नहीं होने दिया जाएगा। इन प्रावधानों से किसानों को बाजार के उतार चढ़ाव से संरक्षा भी प्राप्त होगी। व्यवहार्यता मूल्य VP तय करने की शुरुआत 1 नवंबर से होगी और अगले वर्ष 31 अक्टूबर तक जारी रहेगी। इसे ऑयल पाम वर्ष कहा जाएगा।
इससे पूर्वोत्तर राज्यों और अंडमान निकोबार में खेती के बेहतर अवसर पैदा होंगे और किसानों को मुस्कुराने की एक और नई वजह मिलेगी। आमार राज्यत कणी आमदानीर बाबे बसरी केबाख कोटी टकार बहिर्गमन हुआर मूलते हल आमार अनु उत्पादनशील थलुआ हाँ कुकुरार जात। एनेदरे व्यवसायिक भित्तित कुकुरा पालनत एकेबारे सीमित संख्यकर अंशग्रहणो अन्यतम। ভাৰত চৰকাৰৰ পশুপালন মন্ত্ৰালয় আৰু ৰাজ্য চৰকাৰৰ পশুপালন বিভাগে গ্ৰাম্যাঞ্চলত উন্নত জাতৰ বা লো ইনপুট টেকনলজি অৰ্থাৎ কম ব্যয় সাপেক্ষে উন্নত কুকুৰাৰে পিছ চোতালত পালনত অগ্ৰাধিকাৰ দিছে। এই এলআইটি কুকুৰা পালনেৰে পৰিয়ালৰ প্ৰয়োজনীয় প্ৰটিন পুষ্টিকৰ চাহিদা পূৰোৱাৰ লগতে অতিৰিক্ত আয়ৰ পথ মুকলি কৰিব পাৰে। পশুপালন বিভাগৰ কাৰ্যক্ষম হৈ থকা চৰকাৰী কুকুৰা পামৰ ভিতৰত হাজুত থকা চৰকাৰী হাঁহ কুকুৰাৰ প্ৰজনন পামখন অন্যতম। শেহতীয়াকৈ পামখনে হোৱাইট লেগ হৰ্ণজাতৰ কুকুৰা পালন কৰি আছে। মন কৰিবলগীয়া যে অধিক কণীৰ উৎপাদনক্ষম হোৱাইট লেগ হৰ্ণ হাঁহ কুকুৰাৰ অৰ্ধ আবদ্ধ বা আবদ্ধ পদ্ধতিত পালন কৰি বছৰি কমেও 250টা কণী পাব পাৰি। হাজুত থকা চৰকাৰী হাঁহ কুকুৰাৰ পামখনে আগ্ৰহী পশুপালকক বিজ্ঞানসন্মত প্ৰশিক্ষণ দিয়াৰ উপৰিও চৰকাৰী মূলত এই জাতৰ পোৱালি যোগান ধৰিব। এই প্ৰসংগত পামখনৰ প্ৰবন্ধ ডক্টৰ কমল কুমাৰ শৰ্মাই কয় এনেদৰে। এখন হল এনে ব্ৰিডেবল ফাৰ্ম হয়, এখন কমাৰ্চিয়েল ফাৰ্ম নহয়। তো আমাৰ উদ্দেশ্যটো হ'ল কি, আমি ইয়াতে ফাৰ্মাৰক মানে লোকেল যিখিনি ফাৰ্মাৰ আছে তেখেতসকলক ট্ৰেইনিং প্ৰশিক্ষণ দি পেলাই মানে কেনেকৈ লেয়াৰ বাৰ্ড প্ৰতিপালন কৰিব পাৰি, তো সেইটো বিষয়ে প্ৰশিক্ষণ দি পেলাই আমি এইটো ডেমনষ্ট্ৰেশ্যন ফাৰ্ম আমি দেখুৱাই লগে লগে আমি ইয়াৰ পৰা চিক্স মানে যিবোৰ মুৰ্গীৰ পোৱালি আমি দি পেলাই তেখেতসকলক বিশেষকৈ লেডিজখিনি যিখিনি মহিলাখিনিক আমি সেই উদ্দেশ্যটো তেনেকুৱা দি পেলাই যাতে সিহঁতি ঘৰত 10টা 20টা তেনেকৈ পালন কৰি কণী প্ৰডাকশ্যন কৰি পেলাই ধৰক নিজৰ ঘৰৰ কনজামশ্যনো হ'ল আৰু এক্সট্ৰাখিনি আয় কৰি পেলাই বজাৰত যাতে বিক্ৰী কৰি অলপ হ'লেও সিহঁতি আৰ্থিকভাৱে লাভান্বিত হ'ব পাৰে। বৰ্তমান ইয়াতে আপোনাৰ হোৱাইট লেগহৰ্ণ বুলি যিটো ব্ৰীড সেইটো ব্ৰীডৰে প্ৰতিপালন কৰা হৈছে। সদ্যহতে আমাৰ এৰাউণ্ড 500মান বাৰ্ড আছে মতা মাইকী মিলি পেলাই। চ' হোৱাইট লেগহৰ্ণ বাৰ্ডটো হ'ল কি, মেইনলি ইহঁত লেয়াৰৰ কাৰণে মানে কণী পৰা মুৰ্গী হিচাপে খুবেই ভাল উন্নত জাতৰ। এইটো অৰিজিনেলি বাৰ্ডটো হয় ইটালীৰ, একদম অৰিজিনেলি ইট ইজ ফ্ৰম ইটালী। ইটালীৰ পৰা গ'ল সেইটাৰ উত্তৰ আমেৰিকালৈ গ'ল এৰাউণ্ড 1829-30 এনেকুৱা ভিতৰত গৈছিলে। তাৰপৰা আকৌ যেতিয়া প্ৰডাকশ্যনটো ভাল হোৱা বুলি গম পাই পেলাই ইংলেণ্ডে ল'লে, ইংলেণ্ডত তেনেকৈ ডিষ্ট্ৰিবিউট হ'ল। চ' এইটো হোৱাইট লেগহৰ্ণ নামটো এনেকৈ আহিলে, আচলতে কি হয় ইটালীৰ যিটো আপোনাৰ এখন বন্দৰ য'ৰ পৰা নৰ্থ আমেৰিকাত বস্তুটো ট্ৰেন্সফাৰ মানে শ্বিফ্ট কৰা হৈছিলে, তো সেইটোৰ ওপৰত সেইটো লোকেল ভাষাত সেইটো হোৱাইট লেগ বুলি কয় মানে লেগহৰ্ণ। তো সেই লেগহৰ্ণৰ পৰা আল্টিমেটলি কালাৰটো হোৱাইট, তো হোৱাইট লেগহৰ্ণটো মানে আহিছে। আৰু এইটোৰ কি হয় এডপ্টিবিলিটি খুব ভাল। এডপ্টিবিলিটি মানে কি, লোকেল আমাৰ জলবায়ুত এডপশ্যন ভাল হেৰি কৰিব পাৰে আৰু প্ৰডাকশ্যনৰ ফালৰ পৰা মানে কণীৰ যিটো প্ৰডাকশ্যন সেইটো এভাৰেজ যদি অপ্টিমাম লেভেলত 280-300 প্ৰডাকশ্যন হয়, কিন্তু আমাৰ লোকেল লেভেলত যদি আমি প্ৰডাকশ্যনটো চাওঁ সেইটো আপুনি 250 কণী বছৰত আমি পাওঁ। তো 250 কণী যদি পাওঁ এঘৰ সৰু সুৰা ফেমিলি এটা ধুনীয়াকৈ আৰ্থিকভাৱে লাভৱান হ'ব পাৰে যদি মানে ভালকৈ পাল প্ৰতিপালন কৰে। প্ৰশিক্ষণৰ ক্ষেত্ৰত আমাৰ ইয়াতে আগতে তেনেকুৱা সুপৰিকল্পিতভাৱে আমাৰ ট্ৰেইনিং হল বা তেনেকুৱা নাছিলে। আমি লোকেলি ফাৰ্ম লেভেলত গৈ পেলাই ট্ৰেইনিং দিওঁ, ইয়াতো আনি পেলাই আমি এনে লোকেলি ট্ৰেইনিংটো দিওঁ, কিন্তু এতিয়া আমাৰ এটা সুন্দৰ মানে চাইণ্টিফিক বিজ্ঞানসন্মত ট্ৰেইনিং হল আমাক অলৰেডি হেৰি দিয়া হ'ল। তো সেইটো ইনগ্ৰেট মানে হেৰি হেণ্ডঅভাৰ হৈ গৈছে। চ' আমি এতিয়া খালি লজিষ্টিক মানে ফাৰ্নিচাৰ্ছখিনি আহিবলৈ বাকী আছে। তো আমি এতিয়া সুন্দৰভাৱে পৰিকল্পিতভাৱে আমি ট্ৰেইনিং দিম, আৰম্ভ কৰা নাই যদি অতি সোনকালে আমি আৰম্ভ কৰিম। তো এৰাউণ্ড আপুনি 20-25টা মানে হেৰি ট্ৰেইনাৰ বহিব পাৰে, বহি পেলাই ট্ৰেইনিং দিয়াৰ পাছত আমি ধৰক এসপ্তাহ দিওঁ, এদিনীয়া ট্ৰেইনিং দিওঁ।
তেনেকুৱা দি পেলাই তাৰপিছত আমি আসলে হেৰিটো কি আমি ইয়াতে যিটো হেডচেৰি হেডচেৰি মানে যিটো পনী ফুকা মেচিনটো আমাৰ অলৰেডি এইটো বেয়া হৈ আছে এইটো অলপতে জানুৱাৰী মানত ইনষ্টল হৈ যাব তো আমি কি কৰিম কি সেইটো পোৱালি জগাই পেলাই লগে লগে ফাৰ্মাৰ ট্ৰেইনিং দি তেখেতসকলক উইথ মানে পোৱালিৰ লগত একেলগে পঠিয়াই দিম যাতে ট্ৰেইনিংটো ল'লে লৈ পেলাই তেখেতসকলে ঘৰত প্ৰতিপালন কৰিব পাৰে তো সেইটোৱে আমাৰ প্লেনিংটো সেইটোৱে আছে কুকুৰা পালনত মুঠ ব্যয়ৰ 65% খৰচ হয় দানাৰ বাবে সেয়ে প্ৰয়োজনীয় হিচাপতহে দানা দিব লাগে সাধাৰণতে কণী পৰা কুকুৰা ক্ৰমে প্ৰি ষ্টাৰ্টাৰ ষ্টাৰ্টাৰ লেয়াৰ ফেজ ওৱান আৰু লেয়াৰ ফেজ টু হিচাপে নিৰ্দিষ্ট সময়ৰ অন্তৰে অন্তৰে দানা দিয়া হয় প্ৰতিটো কুকুৰাক কণী পৰা অৱস্থাত কমেও 110 গ্ৰামৰ পৰা 120 গ্ৰাম দানা দিয়া হয় তাৰ লগতে প্ৰয়োজনীয় পানী দি থাকিব লাগে এই প্ৰসংগত পামৰ ক্ষেত্ৰ সহায়ক ৰাজীৱ কুমাৰ দাসে কয় এনেদৰে আমি এদিনীয়া পোৱালি জগোৱাৰ পিছৰ পৰা আমি পাৰ হেড 1 টাক 20 গ্ৰামকৈ দানা যিটো ছিক ফিট এইটো আমি 20 গ্ৰামকৈ হিচাপত ধৰি প্ৰতি মাহত 20 গ্ৰামকৈ বঢ়াই যাম বঢ়াই গৈ দুমাহ পিছততো গ্ৰোৱাৰ ফিট খাব দুমাহৰ পিছত যেতিয়া কণী পাৰা অৱস্থালৈ গ্ৰোৱাৰ ফিট খালে কণী পাৰাৰ পিছতে লেয়াৰ ফিট খাব গতিকে 20 গ্ৰাম 40 গ্ৰাম 80 গ্ৰাম 120 গ্ৰামলৈ লেয়াৰ অৱস্থাত 100ৰ পৰা 120 গ্ৰাম দানা 1টা মুৰ্গীয়ে খাব কিন্তু তাৰ ভিতৰত এতিয়া কথা হ'ল কি মুৰ্গী দানাৰ যিটো দাম এই দামৰ ক্ষেত্ৰত আমি অল ইকনমি হ'ব পাৰি আমি ইয়াত আমি ফাৰ্মতে এইটো কৰি আছোঁ আমি আমাৰ কেঁচা ঘাঁহ যিহেতু আমাৰ ইয়াত বেছি পায় আৰু সচৰাচৰ মুৰ্গীৰ ক্ষেত্ৰত দেখা যায় এৰি দিলে সিহঁতে কেঁচা ঘাঁহটো কামুৰি খায় গতিকে কেঁচা ঘাঁহটো আমি ডেইলি আমি কাটি আনি পেলাই খিচখিচীয়াকৈ কাটি এই দানা খোৱাৰ পিছত আমি কেঁচা ঘাঁহটো তাহাঁতক দিওঁ গতিকে আমাৰ দানাৰ যিটো খৰচ এই খৰচটো 120 গ্ৰাম যদি এটা মুৰ্গী খায় তেতিয়াহ'লে 40 গ্ৰাম যদি কেঁচা ঘাঁহ খায় তেতিয়াহ'লে 80 গ্ৰাম দানাহে আমাৰ পৰা খালে গতিকে এনেকুৱাকৈ অন্যসকলেও যদি এই আমাৰ হেৰি প্ৰচেছটো কৰে তেতিয়াহ'লে তেওঁলোকে দানাৰ ক্ষেত্ৰতো লাভৱান হ'ল আৰু দ্বিতীয়তে মুৰ্গীৰ যিটো শক্তি এই শক্তিটো কেঁচা ঘাঁহখিনিৰ পৰা যথেষ্ট পাব আমাৰ ইয়াত এতিয়া হোৱাইট লেঘৰ্ণ মুৰ্গীৰ পোৱালি আছে মুৰ্গীৰ পোৱালিয়ে হওক হাঁহৰ পোৱালিয়ে হওক মানে প্ৰথম এদিনীয়া পোৱালিৰ ক্ষেত্ৰত টেম্পাৰেচাৰৰ খুব বেছি প্ৰয়োজন যিটো টেম্পাৰেচাৰ 95 ডিগ্ৰী চেণ্টিগ্ৰেড আমাৰ হেডচাইড থাকে সেই চেণ্টিগ্ৰেড বাহিৰত অনাৰ লগে লগে টেম্পাৰেচাৰ কমি যাই পেলাই পোৱালিৰ এসপ্তাহৰ ভিতৰত মৃত্যুৰ সংখ্যাটো বেছি হয় সেইকাৰণে ব্ৰুডিঙৰ অতিকৈ প্ৰয়োজন গতিকে ব্ৰুডিং আমি ঠাণ্ডাৰ দিনত অলপ 2 সপ্তাহ 3 সপ্তাহলৈ যদিও বেছি কৰোঁ গৰমৰ দিনত 1 সপ্তাহমান ব্ৰুডিং কৰিলেই হৈ যায় তাৰপিছত আমি ব্ৰুডাৰ গুচাই পেলাই লাইট দি অলপ টেম্পাৰেচাৰটো লাইট তাৰে নমাই দি অলপ ৰাখিব পাৰি ব্ৰুডিঙৰ ক্ষেত্ৰত এইখিনি এটা কথা স্পষ্ট যে ৰাজ্যত কণীৰ উৎপাদন বৃদ্ধি কৰিবলৈ হ'লে পিছ চোতালত উন্নত জাতৰ কুকুৰা পালন কৰিবই লাগিব তাৰ বাবে পশুপালন বিভাগে প্ৰতিখন চৰকাৰী কুকুৰাৰ পাম কাৰ্যক্ষম কৰি তুলিছে বিশেষকৈ LIT জাতৰ কুকুৰা পালনত অগ্ৰাধিকাৰ দি এনে জাতৰ কুকুৰাৰ পোৱালি 4 সপ্তাহলৈ পালন কৰি চৰকাৰী মূলত যোগানৰ ব্যৱস্থা ৰাখিছে এই প্ৰসংগত গুৱাহাটীৰ বীৰবাৰীত থকা চৰকাৰী কুকুৰা পামৰ প্ৰবন্ধক ডক্টৰ নয়নজিৎ ডেকাই কয় এনেদৰে আমাৰ ৰাজ্যখন এতিয়াও কণী উৎপাদনত স্বাৱলম্বী হোৱা উঠা নাই যদিও শেহতীয়াকৈ পশুপালনৰ পশু চিকিৎসা বিভাগে বিশেষভাৱে বেকয়াৰ্ড পলট্ৰি ফাৰ্মিং বা আমি পৰম্পৰাগত যিটো কুকুৰা পালনৰ জৰিয়তেও যে আমি কণী উৎপাদন বৃদ্ধি কৰিব পাৰোঁ সেই ক্ষেত্ৰত বিশেষ ধৰণৰ প্ৰয়াস বা প্ৰচেষ্টা চলাইছে আমি সকলোৱে সাধাৰণতে কওঁ যে আমি বিভিন্ন ৰাজ্যৰ পৰা আমাৰ ৰাজ্যলৈ কুকুৰা আমদানিৰ বিনিময়ত 100 কোটি টকা আঁতৰি যায় ইয়াৰ মূলতে হ'ল আমাৰ ৰাজ্যৰ উৎপাদনশীলতা কম থকা বা উৎপাদন একেবাৰে কম
আমাৰ থলুৱা কুকুৰা। আমি যদি কওঁ যে আমাৰ থলুৱা কুকুৰাই বছৰি মাথন 50-60 কুকুৰা উৎপাদন কণী কুকুৰা কণী উৎপাদন কৰে। গতিকে থলুৱা কুকুৰাৰ বছৰি 60 কণীয়ে আমাৰ ৰাজ্যৰ যিটো প্ৰয়োজনীয় চাহিদা কেতিয়াও পূৰাব নোৱাৰে। আৰু তাৰ কাৰণে হয় আমি উন্নত জাতৰ কুকুৰা পালন কৰিব লাগিব, নহয় আমি ব্যৱসায়িক ভিত্তিত বা কমাৰ্চিয়েল বাৰ্ড পালন কৰিব লাগিব। শেহত আমাৰ ৰাজ্যৰ পশুপালন বিভাগে বিশেষভাৱে বেকয়াৰ্ড পোল্ট্ৰি ফাৰ্মিং লো ইনপুট টেকনলজি বাৰ্ড অৰ্থাৎ এনে এবিধ উন্নত জাতৰ কুকুৰা যি কুকুৰাৰ দ্বাৰা আমি বিশেষভাৱে 100-180 কণী উৎপাদন কৰোঁ। এই লো ইনপুট টেকনলজি বাৰ্ডৰ বৈশিষ্ট্য হ'ল যে আমাৰ এই থলুৱা কুকুৰাৰ নিচিনা আমাৰ থলুৱাভাৱে যি থলুৱা কুকুৰা যি পৰম্পৰাগতভাৱে আমি পালন কৰোঁ তেনেধৰণে এই কুকুৰা পালন কৰিব পাৰি। ইয়াৰ ৰোগৰ প্ৰাদুৰ্ভাৱো যথেষ্ট কম, ঠিক তেনেদৰে উৎপাদনো বিশেষকৈ 150-180 পৰ্যন্ত হ'ব পাৰে। গতিকে আমাৰ ৰাজ্যৰ প্ৰতিটো পৰিয়ালে যদি 10-20 এনেকুৱা কুকুৰা পালন কৰে তেওঁলোকৰ প্ৰয়োজনীয় চাহিদা কণী চাহিদা পূৰ কৰাৰ ওপৰত অতিৰিক্তখিনি তেওঁলোকে বিক্ৰী কৰি অতিৰিক্ত আয়ৰ সন্ধান কৰিব পাৰে। কিন্তু এই ক্ষেত্ৰত প্ৰথম কথা হ'ল আমি LIT বাৰ্ডসমূহ ক'ত কেনেধৰণে পাম। সাধাৰণতে LIT বাৰ্ডবোৰ উৎপাদনৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰি আহিছে চেণ্ট্ৰেল পোল্ট্ৰি ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন, যাক আমি CPDO বুলি কওঁ। আৰু CPDOৰ উদ্ভাৱনশীল এই LIT বাৰ্ডসমূহ হ'ল বনৰজা, গিৰিৰাজা, গ্ৰাম্যপ্ৰিয়া, কাবেৰী বিভিন্ন ধৰণৰ, ঠিক তেনেদৰে ৰেইনব' ৰুষ্টাৰ আৰু অসম কৃষি বিশ্ববিদ্যালয়ৰ কামৰূপা আছে। গতিকে আমি সাধাৰণতে আমাৰ ৰাজ্যত বিশেষভাৱে কেইখনমান চৰকাৰী কুকুৰা পামত কলিংগ পাম, বিশেষভাৱে গোৱালপাৰা আৰু জয়সাগৰ কুকুৰা পামত কলিংগ ব্ৰাউনৰ কুকুৰা পোৱালি পোৱা যায়। ঠিক তেনেদৰে আমাৰ বীৰবাৰী চৰকাৰী কুকুৰা পামত ৰেইনব' ৰুষ্টাৰ আৰু এই হাজো চৰকাৰী হাঁহ আৰু কুকুৰা প্ৰজনন পামত হোৱাইট লেঘন, আৰু ঠিক তেনেদৰে কলিয়াবৰ ডাক প্ৰজনন পামতো আমি হোৱাইট লেঘন পাব পাৰোঁ। গতিকে আমি দেখোঁ যে হোৱাইট লেঘনৰ পাৰফৰ্মেঞ্চ, হোৱাইট লেঘনৰ উৎপাদনশীলতা যথেষ্ট বেছি, 200-250। গতিকে যদিহে আমি বেকয়াৰ্ড পদ্ধতিত বা পৰম্পৰাগত তেতিয়াহ'লে আমি LIT কুকুৰা পালনত গুৰুত্ব দিব লাগিব। সেই আমি আটাইতকৈ গুৰুত্ব দিবলগীয়া কথা হ'ল যে আমি সাধাৰণতে যে কুকুৰা পালন কৰিবলৈ আমি যদি কোনো মাটি নহয় আমি যদি তুঁহৰ ওপৰত ৰাখোঁ তেতিয়াহ'লে কি হয় আমি বেমাৰ আজাৰ বহুত ক্ষেত্ৰত কব পাৰোঁ। কিয়নো তুঁহৰ ওপৰত যদি বা আমি চৰদাষ্টৰ ওপৰত যদি কুকুৰা পালন কৰোঁ তেতিয়াহ'লে কি হয় কুকুৰাৰ যিবোৰ ড্ৰপিংছ সেই ড্ৰপিংছবিলাক তুঁহত শুকাই যায়, তেতিয়াহ'লে আমি বেমাৰৰ প্ৰাদুৰ্ভাৱ বহু কাৰণে বহু পৰিমাণে কব পাৰোঁ। কিন্তু আমি যদি কেৱল মাটিত ৰাখোঁ সেমেকাত ৰাখোঁ তেতিয়া গোটেই যিটো মজিয়াখন যথেষ্ট লেতেৰা হ'ব, অপৰিষ্কাৰ হ'ব, অবিজ্ঞানসন্মত হ'ব, বেমাৰৰ প্ৰাদুৰ্ভাৱ বেছি হ'ব। গতিকে এতিয়া যিহেতু আমাৰ হাজো ডাক কুকুৰা পাম হওক বা অন্যান্য কুকুৰা পামবিলাক পুনৰ ঠন ধৰি উঠিছে আৰু পুনৰ কাৰ্যক্ষম হৈ উঠিছে আৰু এই পামসমূহ বিশেষভাৱে ডেমনষ্ট্ৰেটিভ বা প্ৰশিক্ষণমূলক বা আমি প্ৰশিক্ষণমূলক হোৱাৰ উপৰি আমি ট্ৰেইনিং চেণ্টিক অৰ্থাৎ ট্ৰেইনিং চেণ্টিক বুলিও ক'ব পাৰোঁ আৰু আমি প্ৰদৰ্শনীমূলক বুলিও ক'ব পাৰি। গতিকে দুয়োটা ব্যৱস্থাৰ সুবিধা থকা এই কুকুৰা পামসমূহ যদি আমাৰ আগ্ৰহী যুৱক যুৱতী হওক বা মহিলাসকলে আগবাঢ়ি আহে তেতিয়াহ'লে তেওঁলোকে বিজ্ঞানসন্মত কুকুৰা পালনৰ সুবিধাখিনি পাব আৰু বিজ্ঞানসন্মত কুকুৰা পালনৰ বিভিন্ন দিশ জনাৰ লগতে তেওঁলোকে এই পামবিলাকৰ পৰা কুকুৰা পোৱালি নি তেওঁলোকে পালন কৰিব পাৰে। আৰু এই যিহেতু চৰকাৰী মূল্যত এই কুকুৰা পোৱালিসমূহ তেওঁলোকে কিনিব পাৰে গতিকে মই আমি ভাবোঁ যে তেওঁলোকে নিজ ঘৰতে তেওঁলোকৰ ঘৰৰ চাহিদা অৰ্থাৎ ল'ৰা ছোৱালীৰ কাৰণে যিটো প্ৰয়োজনীয় পৰিপুষ্টিখিনি কণীৰ দ্বাৰা পূৰাব পাৰে। গুৱাহাটীৰ বামনী মৈদামৰ নিৰ্বাসী প্ৰণৱ চৌধুৰীয়ে কণী উৎপাদন আৰু মাংস উৎপাদনৰ বাবে নিয়মীয়াকৈ কুকুৰা পালন কৰি আছে। শেহতীয়াকৈ হৰ্থেবাৰী চিনাদিত এখন জৈৱিক কৃষি পাম আৰু হাঁহ পালনো কৰিবলৈ লৈছে। কুকুৰা পালনৰ প্ৰসংগত প্ৰণৱ চৌধুৰীয়ে কয় এনেদৰে। আৰু চৌধুৰী, আপুনি এই পশুপালন বিশেষকৈ কুকুৰা পালনৰ লগত কেতিয়াৰ পৰা আৰু কেনেধৰণে জড়িত হ'ল? মই 2019-19 আগৰ পৰা অলপ জড়িত, লাহে লাহে ঘৰতে মানে কুকুৰা কেইটামান পালন কৰিলোঁ প্ৰথমতে লোকেল কুকুৰাটো, তাৰপিছত আপোনাৰ অলপমান মোৰ ছাতৰ ওপৰতে
মানে হাজার স্কোয়ার ফুট মানের ঘর একটা বনায় পেলাই তাতে মানে সেই সোনালী মুরগি বলে যেটা আমার লোকেল আহে সেইটাই মানে 200-300 এনেকা টাইপত বেস্ট হিসাবত বর্তমান পালন করে আছে। ইয়াতো আপনার কেনে ধরনের আপনি তার কেনে ধরনের লাভর আপনি মুখ দেখা পাইছে বিশেষ সোনালী ক্ষেত্রে? লাভবানের ক্ষেত্রে মানে কেন আছে দানার দামটা কম বেশি হয়ে থাকে সেই হিসাবত মোটামুটি একটা এভারেজ ধর 100 মুরগি পুহিলে আপনি 2 মান্থর পিছত 5000 একটা মোটামুটি লাভালাভ একটা আহি যায় আর হেনকা হিসাব আছে। যেটা 100 বার্চ ইয়াতে আপনি দানা কেনে ধরনের দানা ব্যবহার করে? দানাটো এটা প্রথম যেটা 2 সপ্তাহ প্রি স্টার্টারটো খোয়া যায় তারপর স্টার্টারটো দিয়া যায় স্টার্টারটো আর 2-3 সপ্তাহ দিয়া যায় তারপর ফিনিশারটো দিয়া যায় সেই হিসাবত মানে মোটামুটি 60-70 ডেজত ই রেডি হয়ে যায় 700-800-900 এনেকা হয়ে যায় মার্কেট সাইজ হয়ে যায় তেতিয়া সেটা উলিয়াই দিয়া হয়। এই ক্ষেত্রে আপনার মার্কেটিংয়ের সুবিধাটা কেনকা মার্কেট আছে না? বারো মার্কেটটো আছে কিন্তু মার্কেটটো আছে কি হয় স্যার মার্কেটটো মানে বাহিরের পর মুরগিবিলাক আহে নয় আহিলে সেই মার্কেটটো ভেরুয়েশন হয়ে যায় বহুত গতি মার্কেটটো যদি আমি একচুয়ালি দোকানিয়ে যেটা রেটত লয় মালটো আমি সেই রেট সেই হিসাবত আমি রেটটো নাপাও এটা মানে আমার রেটটো বহুতখিনি কম হয়ে যায় এতিয়া আজি ডেটত যদি চাই আপনি আমি 250 করে দিও লোকাল মুরগিটো কিন্তু মার্কেটত এতিয়াও 450 বিক্রি হয়ে আছে গতি বহুত একটা ডাঙর ডিফারেন্স একটা মানে গ্যাপ একটা থাকি যায় সেই কারণে কৃষকবিলাক বেশি লাভবান হব নারে এই ক্ষেত্রে। আপনি আর ভ্যাকসিনেশন শিডিউলটা আপনি কেন ধরনের মেইনটেইন করেন? ভ্যাকসিনটো স্যার প্রথম যেটা 5 দিনের পর 7 দিনের ভিতর মই রানীখেট F1টো দেও তারপর 12 দিনের পর 14 দিনের ভিতর IBDটো দেও তারপর আকো 21 দিনের পর 24 দিনের ভিতর F1 রানীখেটটো আকো দি দেও এই তিনটা ভ্যাকসিনে মই করো। তার বাদে আপনি আর নেক্সট আপনি কেন ধরনের আগবাড়িছে এইটো ক্ষেত্রে বহল করার কারণে? এই ক্ষেত্রে এটা মই নেক্সট মোর ঘর একচুয়ালি সৰ্থেবাৰীত হয় তাতে মই এখন ডাঙরকে অল্প ফার্ম বনাইছো 7 বিঘা মাটির ওপর তাতে ফিশারি আছে একটা 2 বিঘা মাটির মই এই বগরি প্ল্যান্ট মানে এনেকা করেছো আপেল বগরি যেটো আর লগতে তাতে ছাগলী ফার্ম এখন খুলিছো আর লোকাল মুরগি আছে হাঁ আছে এনে গোটেখিনি কম্বাইন করে একটা মানে সেটআপ একটা রেডি করে আছো গোটেটো হওয়া নাই মুরগি সুমাইছো হেনেকে অলপ গোটেইটো সেটআপ করে পেলাই রেডি করিম বলে ভাবিছো আর নেক্সট। গুয়াহাটির লাল গণেশর নির্বাহী পার্থ শর্মা এজন উদ্যমী কুকুরা পালক তেখেতে হিমিত পরিহরত কলিঙ্গ ব্রাউন হোয়াইট লেগ হর্ন রেইনবো রোস্টার আদি পালন করে কণী উৎপাদনে পরিয়ালর চাহিদা পূরণের লগতে উচর চুবুরিয়াকো যোগান ধরেছে। এই প্রসঙ্গত পার্থ শর্মায় কয় এনেদরে। শর্মা আপনি চাকরিপ্রা অবসর পিছত এই পশুপালন খণ্ডলৈ আগতে আহিছিল না এতিয়া নতুনকে আহিছে? মানে বহুত মই বহুত আগরপরা 84ৰ পৰা মই ইন্টারেস্টেড এইটোর কারণে কিন্তু মোর ইমান জমি নাই এই কারণে এনেকে করিব পারা নাই এতিয়া আকো স্টার্ট করেছো এই বীরবাড়ি ফার্মর পৰা কুকুরা লৈ কেনে করে আসলো আড়াইয়ার লৈছিল রেইনবো রোস্টার তারপর লেগনটোর কারণে মাথা মারি আছো লেগনটো পালে ভাল কণির কারণে গতি আপনি এই ক্ষেত্রে আপনি কি কয় আপনার অভিজ্ঞতায় কি কয় যে আমার লড়া ছলে কেন ধরনের আগবা আমি বাহিরের পর আমার তাত কণী আহি আছে বাহিরের পর আমার তাতে ব্রয়লার আহি আছে গতি আপনি এজন অভিজ্ঞ হিসাবত আপনি এই নতুন চামক কি বলে পরামর্শ দিব খুঁজে? স্যার কণীটা বাইরের পর আহি আছে তার মানে আমার ইয়াতে কোনো কণী নকরে কণীর ফার্ম নকরে এতিয়া আমি যদি কণীর ফার্ম করো আমার যেগুলা লড়াবিলাক আছে ইহতে যদি কণীর ফার্ম করব পারে তাহলে আমার বাইরের পর আনিব নালাগে তাহলে কণী তাহলে আমার ইয়ার কারণে বহুত ভালো হব তারপর ইহতে যে ভ্যাকসিনেশন করব লাগে সেইটাও শিকিব লাগিব এইটা আমি আমার বীরবাড়ি ফার্মর পর শিকিব পারিম তাতে মই ট্রেনিং লৈছিলোঁ তাতে লওয়াতে মই আগতে একো নাজানা আছিলোঁ ট্রেনিং লওয়ার পিছনে কিনা কিনি জানিলো যেন আইটুবি দিব লাগে ভ্যাকসিন দিব লাগে এইটো করব লাগে এইবিল করব লাগে সিরিঞ্জ পুষ করব লাগে এইগুলো গোটে শিকিল তারপরে বীরবাড়ি ফার্মর পর তাই বীরবাড়ি ফার্মর পর কুকুরা লৈছিলোঁ কুকুরা লিখে ভালে পাইছো এতিয়া আকো শুনা পাইছো তাতে লেগন আনিছে এতিয়া চাও লেগনটো লৈ কেনে লেগনত বহুত কণী পাৰে। সামগ্ৰিকভাৱে ক'ব পাৰি যে উন্নত জাতৰ LIT কুকুৰা পালনে গ্ৰাম্য অৰ্থনীতি সবল কৰাৰ লগতে প্ৰতিটো পৰিয়ালৰ প্ৰটিন পুষ্টিকৰ জোৰা মাৰিব পাৰে সেয়ে LIT কুকুৰাৰ অধিক পোৱালি উৎপাদন আৰু উপলব্ধিতাই কণীৰ চাহিদা পূৰণত যোগাত্মক ভূমিকা ল'ব পাৰে প্ৰয়োজন আন্তরিক সহযোগিতা আর প্রচেষ্টার। কিষান ভাইও গাঁট বাঁধলো
गांठ बांध लो। बात बहुत है काम की, समृद्धि के पैगाम की, मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ, कभी मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा... कृषक सकलर विभिन्न समस्यार समाधानर लगते शेहतिया प्रযুক্তি আৰু প্ৰয়োজনীয় আনুষঙ্গিক দিশৰ বিষয়ে জানিবৰ বাবে সাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।